एडियार 2.0 जिके क्वेश्चन क्वेश्चन नम्बर वन जालियान बालागर हत्याकांड केतिया होइसिले यार ऑप्शन नम्बर बी 1919 सन 13 अप्रिल होइसिले क्वेश्चन नम्बर टू नाबार्ड किमान सन गठन करा होइसिले यार ऑप्शन नम्बर ए 1982 सन नाबार्ड गठन करा होइसिले आरो क्वेश्चन टू एडियार एनेके होइबो पारे जे 1982 सन नाबार्ड प्रतिष्ठा होइसिले यार मुख्य कार्यालय क्या आम मुख्य कार्यालय तो लगते सुद पे यार मुख्य कार्यालय मुम्बई क्वेश्चन नम्बर थ्री बोडोलैंड टेरिटोरियल एरिया डिस्ट्रिक्ट राज्यपाले किमान जन सदस्य जिला परिषद मनोनीत कर तीन नम्बर क्वेश्चन तो कैसे बोडोलैंड टेरिटोरियल एरिया डिस्ट्रिक्ट राज्यपाले किमान जन सदस्य जिला परिषद मनोनीत कर यार एन्सार हम ऑप्शन नम्बर डी 6 जन क्वेश्चन नम्बर फोर भारत स्वदेशी आंदोलन किमान सन होइसिल यार ऑप्शन नम्बर ए 1905 सन क्वेश्चन नम्बर फाइव भारतवर्षर प्राचीनतम वंशटोर नाम कि यार एन्सार हम ऑप्शन नम्बर सी मौर्य वंश क्वेश्चन नम्बर सिक्स 1947 सन में प्रथम भारतीय गवर्नर कौन आछिल यार एन्सार हम ऑप्शन नम्बर ए सार अकबर हायदरी क्वेश्चन नम्बर सेवेन एटा संख्यार चार गुणर लगत बार जुग दिले 88 पा जाए संख्या तो कि मेथ्स क्वेश्चन आहिसे एतो मैं जेतिया नेक्स्ट मेथ्सर पार्ट बनाम हे मेथ्सर पार्टत ए अंक तो उल्लेख करिम एतिया क्वेश्चन नम्बर एट लै आहु जोनाकी काकत कौन सन प्रकाश पाइसिल यार ऑप्शन नम्बर बी 1899 सन और जोनाकी काकतर सम्पादक कौन चंद्रकुमार आगरला क्वेश्चन तो एने दौरों एडियार सुद पारे आपनलोगे भिडियो कमप्लीटलि चाहिए सेशन तो धुनिया के बुझी पा एतिया 9 नम्बर और 10 नम्बर क्वेश्चन तो एटा मेथ्सर क्वेश्चन सुमाय गैछे मैं नेक्स्ट मेथ्सर पार्टत आपनलोगो एई दुटा क्वेश्चन आलोचना करिम क्वेश्चन नम्बर 11 आईन अमान्य आंदोलन किमान सन होइसिले आईन अमान्य आंदोलन यार एन्सार हम ऑप्शन नम्बर बी 1930 सन होइसिले क्वेश्चन नम्बर 12 किमान सन दिल्ली भारत राजधानी हिसाब से घोषणा करा हुआ यार एन्सार हम ऑप्शन नम्बर सी 1911 सन क्वेश्चन तो सुद पे किमान सन दिल्ली भारत राजधानी हिसाब से घोषणा करा 1911 सन क्वेश्चन नम्बर 13 भारत संविधान एन सामाजिक दलिल कने कैसे ये दूटा ग्रेड थ्री और ग्रेड फोर दूटा सेशनर कारण खूब इम्पर्टेन्ट क्वेश्चन भारत संविधान एन सामाजिक दलिल कने कैसे तेतिया हम यार एन्सार हम ऑप्शन नम्बर सी ग्रैंड डायल ऑस्टिन अलग आजिकालि पेटार्न बिलाक अलग टानके सुधिब क्वेश्चन नम्बर 14 एटा इंग्लिश क्वेश्चन सुमाय गैछे आई डिड नॉट किल द डॉग चेंज द वॉइस यार एन्सार हम ऑप्शन नम्बर सी वाज नॉट किल बाय मी एटा माने इंग्लिश क्वेश्चन सुमाय गैछे नेक्स्ट क्वेश्चन नम्बर 15 आई सी सर मुख्य कार्यालय कोर अवस्थित यार एन्सार हम ऑप्शन नम्बर बी दुबई क्वेश्चन नम्बर 19 तलर कौन तो अहम पुलिस एटा शाखा नहय यार ऑप्शन ऑप्शन दिया आछे राज्यिक अग्निनिर्वापक सेवा सी आई डी विशेष शाखा और ऑप्शन नम्बर डी दिया आछे प्रदूषण नियंत्रण विभाग इतना क्वेश्चन तो सुधिसे तलर कौन तो अहम पुलिस एटा शाखा नहय यार एन्सार हम ऑप्शन नम्बर डी प्रदूषण नियंत्रण विभाग इतना क्वेश्चन नम्बर 21 अहमर कौनखन जिल्ला शिक्षित हार आटाइतकै बेसि এইটো ইয়াৰ এনসারটো রং আছে বন্ধুসকল ইয়াৰ অপশন নম্বৰ সি টু ইয়াৰ শুদ্ধ আনসার কামৰূপ মহানগৰ কামৰূপ মহানগৰত শিক্ষিত হৰ আটাইতকৈ বেছি কোৱেশ্চন নম্বৰ 22 ভাৰতৰ কোনখন ৰাজ্যৰ শিক্ষিত হৰ আটাইতকৈ কম ইয়াৰ এনসার হ'ব অপশন নম্বৰ বি এ বিহাৰ কোৱেশ্চন নম্বৰ 23 উত্তৰ পূবৰ ভিতৰত আটাইতকৈ পৰিষ্কাৰ নগৰ কোনখন ইয়াৰ এনসার হ'ব অপশন নম্বৰ এ তেজপুৰ এইটো 24 নম্বৰ কুৱেশ্যনটো ৰিজনিঙৰ এটা কুৱেশ্যন সোমাই গৈছে নেক্সট আমি ৰিজনিঙৰ পাৰ্টত আমি ৰিজনিংটো আৰম্ভ কৰিম এতিয়া হওঁ কুৱেশ্যন নম্বৰ 25 যে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ
এটা কুৱেশ্যনটো দিছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ৰেম। এইটো এটা কম্পিউটাৰ চায়েন্সৰ কুৱেশ্যন সোমাই গৈছে, ৰেণ্ডম এক্সিছ মেমৰি। ইয়াতে ইয়াৰ এনচাৰটো কি হ'ব, মানে কেতিয়াবা ৰেমৰ ফুল ফৰ্ম সুধিব পাৰে, কেতিয়া ৰম ৰিড অনলি মেমৰি। ইয়াৰ এনচাৰ হ'ব ৰেণ্ডম এক্সিছ মেমৰি, অপশ্যন নাম্বাৰ এটো ইয়াৰ শুদ্ধ এনচাৰ বন্ধুসকল, ৰেণ্ডম এক্সিছ মেমৰি। বন্ধুসকল কুৱেশ্যন নাম্বাৰ 26লৈ আমি আহোঁ, অসমৰ মাটিকালি কিমান, ইয়াৰ এনচাৰ হ'ব 78,438 বৰ্গ কিলোমিটাৰ। বন্ধুসকল গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ এক্সামটো ভাবিলে বহুত টান যেন লাগে, কিন্তু মই যিহেতু এ পি আৰটো পাছ কৰিছোঁ ৰিটুনত, আৰু লগতে মই এ ডি আৰটো পাছ কৰিছোঁ, মই যিটো দেখিছোঁ মানে আমি হাৰ্ডলি পঢ়োঁ, কিন্তু কুৱেশ্যন পেটাৰ্ণবিলাক খুব ইজিলি সুধি দিয়ে, মানে এনেকুৱা কিছুমান কমন বস্তু সুধি দিয়ে মানে আমি খুব সোনকালে পাহৰি যাওঁ। বন্ধুসকল আপোনালোকক মই টান আৰু সহজ দুটা বস্তুতেই ভিডিঅ'টোত আলোচনা কৰিছোঁ, কাৰণ এইটো অসমৰ মাটিকালি কিমান, লগতে অসমৰ জাতীয় পক্ষী কি, অসমৰ জাতীয় উদ্ভিদৰ কথা সুধিব পাৰে, অসমৰ জাতীয় পশু কি, এই কুৱেশ্যনটো আহিবই, যেনে গ্ৰেড থ্ৰী হওক, গ্ৰেড ফ'ৰ হওক বা গ্ৰেড ফ'ৰ এইট লেভেল হওক, এই কুৱেশ্যনটো আহিবই। এতিয়া কুৱেশ্যন নাম্বাৰ 26লৈ আহোঁ, অসমৰ মাটিকালি কিমান, ইয়াৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ চি 78,438 বৰ্গ কিলোমিটাৰ। কুৱেশ্যন নাম্বাৰ 27, বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয়, ইয়াৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ 5 জুন। কেতিয়াবা বন্ধুসকল খুব সহজ কুৱেশ্যনে সুধি দিয়ে, যেনিবা 100টা কুৱেশ্যনে দিলে জিকে, তাত গোটেইকেইটা কুৱেশ্যনেই সহজ আছে, কিন্তু এনেকুৱা হয় আমি পৰীক্ষাত খুব মানে ফূৰ্তিতেই আমি বহু কথা আমি পাহৰি যাওঁ, যাতে বন্ধুসকল আপোনালোকৰ তেনেকুৱা নহয়, ধুনীয়াকৈ পৰীক্ষাটো আপোনালোকে দি দিব। কুৱেশ্যন নাম্বাৰ 28, মণিৰাম দেৱানক কেতিয়া ফাঁচি দিয়া হৈছিল, ইয়াৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ এ 1858 চনৰ 26 ফেব্ৰুৱাৰীত। আৰু মণিৰাম দেৱান কি বিদ্ৰোহৰ লগত জড়িত, যদি কুৱেশ্যনটো অলপ এটা বেলেগ টাইপছত সোধে তেতিয়াহ'লে কি হ'ব, কৃষক বিদ্ৰোহ। চৰি, এইটো মণিৰাম দেৱান কি বিদ্ৰোহৰ লগত জড়িত বুলি ক'লে, তেওঁ হ'ব চিপাহী বিদ্ৰোহ, তেওঁ চিপাহী বিদ্ৰোহ, এইটো ৰাইট এনচাৰ, চিপাহী বিদ্ৰোহৰ লগত তেওঁ জড়িত। আৰু তেওঁ চিঠিখন কোনে পাইছিলে, এই কুৱেশ্যনটো এইবাৰ এ ডি আৰ গ্ৰেড থ্ৰী লগতে আৰু গ্ৰেড ফ'ৰ 10 লেভেলত সুধিছিলে, মণিৰাম দেৱানে পঠোৱা চিঠিখন কোনজন দাৰোগাই পাইছিলে, এই কুৱেশ্যনটো ইয়াৰ এনচাৰটো হ'ব হলধৰ বুলি এজন চিপাহী আছিলে, তেওঁ পাইছিলে। কুৱেশ্যন নাম্বাৰ 29, চিৰ চেনাই মোৰ ভাষাজননী এই গীতটো কোনে ৰচনা কৰিছিল, ইয়াৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ এ মিত্ৰদেৱ মহন্তই। কুৱেশ্যন নাম্বাৰ 30, 2020 চনত সাহিত্য সভাৰ সভাপতিৰূপে কোন নিৰ্বাচিত হৈছে, ইয়াৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ এ কুলধৰ শইকীয়া। কুৱেশ্যন নাম্বাৰ 31, অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ক'ত স্থাপন কৰা হৈছিলে, অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড়ত স্থাপন কৰা হৈছিলে। প্ৰথমতে এই চিকিৎসা মহাবিদ্যালয়খন আছিলে বেৰী হোৱাইট মেডিকেল স্কুল 1898 চনত, আৰু তেতিয়া সেই সকলোখিনি বেৰী হোৱাইটৰ টকাৰ দানেৰে পাতিছিলে। পিছত মানে যেতিয়া অসম ৰাজ্যখন গঠন হ'ল, তেতিয়া 1947 চনত অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড়ত স্থাপন কৰা হৈছিলে, এইখন অসমৰ প্ৰথম চিকিৎসা মহাবিদ্যালয় মেডিকেল কলেজ। কুৱেশ্যন নাম্বাৰ 32, নামঘোষাত কিমানটা ঘোষা আছে, ইয়াৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ চি 1000টা। আৰু এই 32 নাম্বাৰ কুৱেশ্যনটো আৰু এটা টাইপছ সুধিব পাৰে, সেইটো হ'ল নামঘোষাক আন কি নামেৰে জনা যায়, তেতিয়া হ'ব ইয়াৰ এনচাৰটো হ'ব হেজাৰী ঘোষা, মানে ইয়াত 1000টা আছে নহয় বন্ধুসকল, সেইকাৰণে ইয়াক হেজাৰী ঘোষা বুলিও কোৱা হয়। কুৱেশ্যন নাম্বাৰ 33, ভাৰতত ডাক সেৱা কেতিয়াৰ পৰা আৰম্ভ হয়, ইয়াৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ এ 1854 চনত। কুৱেশ্যন নাম্বাৰ 34, হোৱেন ৱাজ দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট 1947 পাছ, মানে ভাৰতীয় স্বাধীনতাৰ যিখন আইন 1947 সেইখন কেতিয়া পাছ হৈছিলে, ইয়াৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ এ 18 জুলাই 1947। 1947 চনৰ 18 জুলাইত ভাৰতীয় স্বাধীনতাৰ যি আইনখন পাছ হৈছিলে। কুৱেশ্যন নাম্বাৰ 35, হাউ মেনি স্পোকছ আৰ দি আৰ ইন দ্য চক্ৰ ইন দ্য মিডল অফ দ্য ট্ৰাইকালাৰ অফ দ্য
ইণ্ডিয়ান ফ্লেগ, মানে ভাৰতীয় জাতীয় পতাকাখনৰ যি অশোক চক্ৰ আছে তাত কিমানডাল দণ্ড আছে। 35 নম্বৰ কুৱেশ্যনটোত ইয়াৰ অসমীয়া ভাৰ্চনটো হ'ব যে ভাৰতীয় জাতীয় পতাকাখনত অশোক চক্ৰত কিমানডাল দণ্ড আছে। ইয়াৰ এনচাৰ হ'ব অপশ্যন নম্বৰ চি 24ডাল। আৰু 36 নম্বৰ কুৱেশ্যন, হু এছিষ্টেড প্ৰাইম মিনিষ্টাৰ মোদী ইন আনফাৰ্লিং দ্য নেশ্যনেল ফ্লেগ অফ 74th ইণ্ডিপেণ্ডেন্স ডে 2020। ইয়াৰ এনচাৰ হ'ব অপশ্যন নম্বৰ বি মেজৰ সুইতা পাণ্ডে। কুৱেশ্যন নম্বৰ 37, হু কম্প'জ নেশ্যনেল ছং অফ ইণ্ডিয়া, ভাৰতৰ ৰাষ্ট্ৰীয় গীত সেইটো হ'ব বংকিম চন্দ্ৰ চেটাৰ্জী, মানে ভাৰতৰ ৰাষ্ট্ৰীয় গীত কোনে লিখিছিলে, বংকিম চন্দ্ৰ চেটাৰ্জী। এতিয়া কুৱেশ্যন নম্বৰ 38লৈ আহোঁ, স্বাধীনতা আন্দোলনৰ সময়ত অসমত স্বৰাজ পাৰ্টীৰ সভাপতি কোন আছিলে, ইয়াৰ এনচাৰ হ'ব তৰুৰাম ফুকন। কুৱেশ্যন নম্বৰ 39, আহোম ৰাজ্য কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিলে, 1228 খ্ৰীষ্টাব্দত। বন্ধুসকল, এতিয়া গ্ৰেথিয়ান গেটফৰ্ড, মানে খুব সহজ কুৱেশ্যনে দিব আৰু কেতিয়াবা বন্ধুসকল আমি খুব সহজবিলাকেই পাহৰি যাওঁ। ইয়াৰ মূল কাৰণটো হ'ল আমি টানবোৰক বেছি গুৰুত্ব দিওঁ আৰু সহজবিলাকত একাষৰীয়া কৰোঁ পাৰোঁ বুলি, কিন্তু দিন বাগৰাৰ লগে লগে এই সহজবিলাকেই এদিন টানলৈ পৰিণত হয় আৰু এই এনেকুৱা কমন কুৱেশ্যনবিলাকেই এডিআৰত সুধিব পাৰে। এতিয়া আহোঁ কুৱেশ্যন নম্বৰ 40লৈ, আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল, ইয়াৰ এনচাৰ হ'ব স্বৰ্গদেউ চাওলুং চুকাফা। কুৱেশ্যন নম্বৰ 41, অসমৰ প্ৰথম ক'ত ষ্টেডিয়াম প্ৰতিষ্ঠা কৰা হৈছিল, ইয়াৰ এনচাৰ হ'ব ইয়াৰ এনচাৰ হ'ব যোৰহাটত। কুৱেশ্যন নম্বৰ 42, স্বাধীনতা আন্দোলনৰ সময়ত কোনে মৃত্যুবাহিনী গঠন কৰিছিল, ইয়াৰ এনচাৰ হ'ব পুষ্পালতা দাস। কুৱেশ্যন নম্বৰ 43, কাৰ ৰাজত্বকালত ৰংঘৰ নিৰ্মাণ কৰা হৈছিলে, ইয়াৰ এনচাৰ হ'ব প্ৰমত্ত সিংহ। মানে প্ৰমত্ত সিংহই পকী ৰংঘৰে নিৰ্মাণ কৰিছিলে। কুৱেশ্যন গ্ৰেথিত এটা কুৱেশ্যন সুধিছিলে যে কাঠ বাঁহৰে নিৰ্মাণ কৰা ৰংঘৰটো কোনে সাজিছিলে, এইটো কুৱেশ্যন গ্ৰেথিত সুধিছিলে যোৱাবাৰ 2022 চনত, এইটো গেটিত সুধিছিলে। তেতিয়া ইয়াৰ এনচাৰ হ'ব ৰুদ্ৰসিংহই। ৰুদ্ৰসিংহই প্ৰথমতে কাঠ বাঁহৰে নিৰ্মাণ কৰিছিলে, পিছত পকী ৰংঘৰ সাজিছিলে প্ৰমত্ত সিংহই। কুৱেশ্যন নম্বৰ 45, অসমীয়া সাহিত্যৰ বুৰঞ্জী লেখক কোন, অসমীয়া সাহিত্যৰ বুৰঞ্জী এই কিতাপখনৰ লেখক কোন, ইয়াৰ উত্তৰ হ'ব দেৱেন্দ্ৰনাথ বেজবৰুৱা। কুৱেশ্যন নম্বৰ 46, কাৰ নেতৃত্বত অসমত প্ৰথম 1828 চনত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ সংগঠিত হৈছিল, গোমধৰ কোঁৱৰ। এই কুৱেশ্যনটো সুধিছে দেই বন্ধুসকল, এই কুৱেশ্যনটো এডিআৰ গ্ৰেড 4-10ত সুধিছিলে। মই বন্ধুসকল যিহেতু মই এডিআৰ পৰীক্ষা দিছিলোঁ, সেইকাৰণে বন্ধুসকল মই লগে লগে এইকেইটাও কোন ক'ত কেতিয়া কুৱেশ্যনবিলাক আহিছে আপোনালোকক নোটছ কৰিবৰ কাৰণে কৈ দিছোঁ বন্ধুসকল। যিহেতু মই বন্ধুসকল নেক্সট কুৱেশ্যনলৈ আহোঁ, 47 কুৱেশ্যনলৈ আহোঁ, ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ গ্ৰন্থখনৰ লেখক কোন, ইয়াৰ উত্তৰ হ'ব দত্ত সঞ্জীৱ বৰুৱা। ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ গ্ৰন্থখনৰ লেখক হ'ল দত্ত সঞ্জীৱ বৰুৱা। কুৱেশ্যন নম্বৰ 48, কোনখন জিলাক অসমৰ পৰা পৃথক কৰি 1947 চনত পূব পাকিস্তান বৰ্তমান বাংলাদেশৰ লগত চামিল কৰা হৈছিল, ইয়াৰ এনচাৰ হ'ব চিলেট। কুৱেশ্যন নম্বৰ 49, কনকলতা বৰুৱাই কোনটো স্বাধীনতা আন্দোলনত শ্বহীদ হৈছিল, ইয়াৰ উত্তৰ হ'ব ভাৰত ত্যাগ আন্দোলন। এই কুৱেশ্যনটো এডিআৰ গ্ৰেড 4, 10 and 8 এই দুটা কুৱেশ্যন মানে এক্সামতে সুধিছে। কুৱেশ্যন নম্বৰ 50, পাটকাই পৰ্বতমালা কোন দুখন দেশৰ সীমান্তত অৱস্থিত, ইয়াৰ উত্তৰ হ'ব ভাৰত আৰু ম্যানমাৰ। কুৱেশ্যন নম্বৰ 51, অসমৰ কোনখন ঠাই হিন্দু মুছলমান আৰু বৌদ্ধ ধৰ্মৰ মিলনভূমি বুলি কোৱা হয়, ইয়াৰ উত্তৰ হ'ব পঞ্চতীৰ্থ হাজো। কুৱেশ্যন নম্বৰ 52, আহোমসকলে প্ৰথমে ক'ত ৰাজধানী স্থাপন কৰিছিল, ইয়াৰ উত্তৰ হ'ব চৰাইদেউত, কিমান চনত, 1253 চনত।
কুৱেশ্যন নম্বৰ 53 আহোমসকলৰ শেষ ৰাজধানী ক'ত আছিলে ইয়াৰ উত্তৰ হ'ব যোৰহাটত কিমান চনৰ প্ৰতিষ্ঠা কৰিছিলে 1794 চনত 1794 কুৱেশ্যন নম্বৰ 54 কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি কিমান ইয়াৰ উত্তৰ হ'ব 430 বৰ্গ কিলোমিটাৰ এই কুৱেশ্যনটো সুধিব পাৰে কুৱেশ্যন নম্বৰ 55 অসমৰ কোনখন জিলাক আটাইতকৈ বেছি বনাঞ্চলে আগুৰি আছে ইয়াৰ উত্তৰ হ'ব কাৰ্বি আংলং কুৱেশ্যন নম্বৰ 56 পানীদিহিং অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত শিৱসাগৰ আমি এনেকৈ মনত ৰাখিব পাৰোঁ যে শিৱসাগৰৰ পাৰ হ'ল দিহিং আৰু দিহিং আৰু এই দিহিংটো লক্ষ্য কৰি আমি শিৱসাগৰটো আনিব পাৰোঁ এটা মানে মই মনত ৰাখিবৰ কাৰণে বন্ধুসকলক মই কৈছোঁ কাৰণ নামনি ল'ৰাজনে পানীদিহিং ক'ত আছে বুলি হয়তো নাজানিব পাৰে কিন্তু এইটো জানিব পাৰে যে শিৱসাগৰৰ এটা অংশ হ'ল দিহিং তেনেকৈ কুৱেশ্যনবিলাক কিছু মানে মেথড এটা বনাই ল'ব লাগে মানে ইজি শ্বৰ্টকাট মেথড এটা বনাই ল'ব লাগে যে পানীদিহিং শিৱসাগৰ ঠিক তেনেকৈ আছে লখিমপুৰ আৰু ধেমাজিত আছে যে বৰদৈয়াম বিলমুখ তেনেকৈ এখন বিল আছে আমি আমি সেইটো শ্বৰ্টকাটত কেনেকৈ কৰিম বৰ দ মানে লখিমপুৰ ধেমাজি অলপ ঠাইবিলাক দ হয় তাত পানী বামটো অলপ বেছি হয় আমি তেনেকৈ এই দুখন ঠাই আমি উল্লেখ কৰিব পাৰোঁ মানে এটা শ্বৰ্টকাট এটা বনাই ল'ব লাগে তেতিয়াহ'লে মানে জিকেটো সহজ হয় কিছুমান বহু মনত ৰাখিবলৈ টান হয় নহয় কিমান জিকে আছে এতিয়া আহোঁ আমি কুৱেশ্যন নম্বৰ 57 দত্ত ভূপেন হাজৰিকাই কিমান চনত দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল বন্ধুসকল এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট হয় আপোনালোকে এইটো জানি থ'ব 1992 চনত কুৱেশ্যন নম্বৰ 58 মেডাম মেফি কেতিয়া পালন কৰা হয় মেডাম মেফি 31 জানুৱাৰীত পালন কৰা হয় কুৱেশ্যন নম্বৰ 59 অসম পুলিচ দিৱস কেতিয়া পালন কৰা হয় ইয়াৰ উত্তৰ হ'ব 1 অক্টোবৰ কুৱেশ্যন নম্বৰ 60 বড়ো সাহিত্য সভা কেতিয়া গঠন কৰা হয় ইয়াৰ উত্তৰ হ'ব 1952 চনত এই কুৱেশ্যনটো এডিয়াৰ গ্ৰেড 4-8 লেভেলৰ সুধিছিলে কুৱেশ্যন নম্বৰ 61 অসমীয়া বোলছবি শকুন্তলা কোনে পৰিচালনা কৰিছিল দত্ত ভূপেন হাজৰিকাদেৱে কুৱেশ্যন নম্বৰ 62 জ্যোতিপ্ৰসাদ আগৰৱালাই পৰিচালনা কৰা দ্বিতীয় বোলছবিখনৰ নাম কি ইন্দ্ৰমালতী আৰু ইন্দ্ৰমালতীয়ে কেতিয়া মুক্তি লাভ কৰিছিলে 1939 চনত 1939 চনত অ'কে এয়া বন্ধুসকল মই 63 কুৱেশ্যনটোৰ শেষলৈ নোযোৱাৰ আগতে মই ইয়াৰ এনচাৰটো কৈ দিছোঁ এতিয়া 63 নম্বৰ কুৱেশ্যনটো হ'ল ইন্দ্ৰমালতী কিমান চনত মুক্তি লাভ কৰিছিলে 1939 চনত